হ্যালো ফ্রেন্ডস, আশা কৰো আপোনালোক ভালে আছে, ময়ো ভালে আছো। এতিয়া আমি ওলাই যাব ওলাইছো, অকণমান গাড়ীত উঠিলো, উঠি কেনে আমি থাকো মিৰ্জাত। তো চাংখন অকণমান ওচৰতে হয়, ৰাণী কাষলে কাষতে মানে। তো আমি ধুনীয়াকে তাত গলো, ইমান ঠাণ্ডা নহয় তাত, মানে বহুত অপেন যে সেইকাৰণে মানে বহুত ঠাণ্ডা হয় তাত। তো বেলেগটো আৰু একো নাই, আমি আৰু স্নেক্স আৰু ডিনাৰ কৰিম বুলি গৈছিলোঁ। তো অকণমান ফুৰিলোঁ মেলিলোঁ, তাৰপিছত এইখিনি ইমান ধুনীয়া ফুলকেইটা নহয়, এইটো ছিজন ফ্লাৱাৰ হয় একচুৱেলি। তো বিৰাটে ভাল লাগে মানে এনেকুৱা ফুলবিলাক। তো আমি লাহেকৈ গ'লোঁ ৰেষ্টুৰেণ্টলৈ। ৰেষ্টুৰেণ্টত আমি নোসোমাই আমি অপেন স্পেচত মানে অকণমান বহি ল'ম বুলি ভাবিলোঁ। তো আমি ভাবিলোঁ যে ইয়াতে বহোঁ আৰু, তাৰপৰা ধুনীয়াকৈ আমি ইয়াতে বহিলোঁ। এয়া পিছফালে যে আপোনালোকে দেখিছে পুখুৰীটো, সেইটো মানে খুব ধুনীয়া দেই, পুৰা ইমান ধুনীয়া ঠাণ্ডা বতাহ আহি থাকে নহয়। আৰু গুগুই আচলতে আজিলৈকে ঝুলনা উঠিয়ে পোৱা নাই, তো সেইকাৰণে তাই মানে ঝুলনা উঠি খুব ভালে পাইছে, মানে তাই নামিবই বিচৰা নাই, ধৰিবও নালাগে তাইক, মানে খুব ভাল পাইছে তাই। কিন্তু বহুত ঠাণ্ডা যে তাত, সেইকাৰণে আৰু অলপমান, কিন্তু আমি যাই পাওঁতে ৰাতিয়ে হ'ল আৰু, সেইকাৰণে ভালকৈ খেলিব মেলিব নাপালে, নহ'লেতো এইখিনি জেগাত ধুনীয়াকৈ খেলিব পাৰিলে হয় তাই। তাতে ইফাল সিফাল কৰি মেলি অকণমান খেলা মেলা কৰি ইয়াতে অলপমান তাই খেলিলে, খেলিলে মানে কি আৰু, ফুৰিলে মেলিলে। তাৰপিছত আমি ধুনীয়াকৈ গ'লোঁ অকণমান মানে খাবলৈ। তো আমি স্নেক্সটো খাই কিনে অকণমান জানো ফটো চটো উঠিলোঁ, তেনেকৈ আমি এটা দুটা ফটো উঠিলোঁ। কিন্তু ইমান ঠাণ্ডা তাত ন, ভালকৈ মানে থিয় হৈ থাকিবই নোৱাৰি। তাৰপৰা ইয়াতে কিন্তু সিহঁতে চাগে 31st নাইট কৰিছিলে নেকি, সেইকাৰণে কি ধুনীয়াকৈ এইবিলাক থৈ দিছে, মানুহে পিকনিক চিকনিক খাইছিলে নেকি। তো মানে ইয়াতে কমলা চমলা বাকলি চাকলি দেখিছোঁ আৰু মই। তাৰপিছত আমি এনেকৈ আহি কেনে তাৰে যিটো লগৰ হয় চাং বুলি, সেই তাতে এখন দুখন ফটো উঠিলোঁ। ফটো উঠি মেলি আৰু কি আৰু, ধুনীয়াকৈ স্নেক্সটো ঠিকে আছিলে, বাট যেতিয়া আহিলে টাইম ডিনাৰৰ, উহ কিয় যে অৰ্ডাৰ দিলোঁ তেনেকুৱা লাগিলে। চাওমিনত মানে ইমানেই ভেজিজ দিছে নহয়, মই মানে বাচি বাচি খাওঁতে আধা ভেজিজেই থাকি গ'ল। তাৰপিছত খানাও ইমান এটা মই ভাল নাপালোঁ। তাৰপিছত কি আৰু, অৰ্ডাৰ কৰিছোঁ, অকণমান খাই মেলি আৰু আহিব লাগিব। তাৰপিছত লাষ্ট টাইম এখন ফটো উঠিলোঁ, কৰিছোঁ। আপোনালোকে এই সৰু ব্লগটো চাই ভাল পালে, ভাল পালে যদি প্লিজ লাইক এণ্ড শ্বেয়াৰ কৰিব।